তিনি পেগেই যথেষ্ট আছিল। আপোনাক লগ পাই ভাল লাগিল, আৰু এই ভাল লগাখিনিৰ বাবে বিপদ। ভাল লাগিল প্ৰথম চিনাকিৰ সম্ভাষণ। এই যে আপোনাৰ ওঠৰ কোণত লাগি থকা নিয়ৰ এটোপালৰ দৰে হাঁহিৰ টুকুৰা, সন্মুখলৈ বৈ পৰা অসংযত চুলিখিনি ঠিক কৰি লোৱা ভংগীমা, এনেদৰেই লগ পাই থাকিবৰ মন যাব মাজে মাজে। আৰম্ভ হ'ব মোৰ ভাৱনাৰ জগতত অবাধ অহা যোৱা। এদিন লতাশিল ষ্টপেজত আপোনাৰ বাবে অপেক্ষা কৰিম, উমানন্দত সূৰ্যাস্ত চোৱাৰ প্ৰস্তাৱ দিম। এনে মোৰ বহিব দিলে শুই পৰা স্বভাৱ, মঞ্জু বাইদেউৰ মাৰফতত এখন চিঠিৰ অপেক্ষা, আৰু আপোনাৰ আঙুলিয়ে স্পৰ্শ কৰাটো বিচাৰিম মোৰ টেলিফোন নাম্বাৰ। অথচ কাইলৈৰ পৰা যে আপোনাৰ সময় নাথাকিব, হেৰাই যাব পাৰে মোৰ ফোন নাম্বাৰ, আৰু চিঠি লিখিবলৈ থাকিব জানো সময়। আজব এই কবিৰ স্বভাৱ, বমি নোহোৱালৈ কেতিয়াবা পিয়েই থাকিবৰ মন যায়। শেষ নিশা ভাবো চালা তিনি পেগ, তিনি পেগেই যথেষ্ট আছিল।